আসসালামু আলাইকুম মোৰ প্ৰিয় ভিউৱাৰ্ছক, আজি ভ্লগটো আৰম্ভ কৰিলোঁ পুৱাৰে পৰাই। টোপনিৰ পৰা সাৰ পাই দেখোঁ যে বৰষুণ চলি আছে, আৰু এয়া আমাৰ তামোল গছ। তিনিদিনৰ পৰা মৰ্ণিং ৱাক কৰা নাই, সেইবাবে ভাবিছোঁ যে আজি ঘৰতে এক্সাৰচাইজ বা য়োগা কৰিম। সেইবাবে মজিয়াত য়োগা মেটখন বিচাৰি থ'লোঁ, কিন্তু ফাইনেলি য়োগা বা এক্সাৰচাইজ কোনোটাই কৰা নহ'ল, কাৰণ বহুতো কামৰ ব্যস্ততা আছিল। আজি মই মাষ্টাৰ বেডৰুমখনকে ভালদৰে সজাই পৰাই ৰাখিলোঁ, কাৰণ পাকঘৰলৈ গ'লে আৰু ইপিনে বহুতো লেতেৰা হৈ থাকে, মানুহ আহি যায়, বেয়া দেখায়। সেইবাবে আজি আধা ঘণ্টা ধৰি হাফৰ্ছ মই ঘৰখন ঠিক কৰিলোঁ, অলপ টেবুলখনো ছাইডত ৰাখি থ'লোঁ আৰু মোৰ য়োগা মেটখন গুচাই থ'লোঁ। এতিয়া আহিলোঁ ৰান্ধনি ঘৰলৈ আৰু দেখিছা ৰান্ধনি ঘৰৰ কি অৱস্থা। তথাপি মই আটাটো মিহলাই, গৰম পানীৰে মিহলাই এতিয়া এই কামবোৰ কৰিম। যিহেতু মোৰ ছোৱালীৰ কেইদিনমানৰ পৰা অলপ জ্বৰ হৈ আছে, সেইকাৰণে মই ৰাতিত কোনো কামেই কৰিব পৰা নাই, সেইকাৰণে এইবোৰেই প্ৰথমে ঠিক কৰি ল'লোঁ আৰু এয়া টেবুলখন চাফা কৰি ল'লোঁ, কাৰণ লেতেৰা পাকঘৰত কাম কৰিবলৈ মন নাযায়। সেইকাৰণে মই আধা ঘণ্টা এক ঘণ্টা ধৰি এই কামবোৰ কৰিলোঁ। ব্ৰেকফাষ্ট আজি পুৱা 9টামান বজাতেই কৰা হ'ল। ব্ৰেকফাষ্ট শেষ কৰি মই আহিলোঁ ৰন্ধা বঢ়াৰ কামত। মই আজি কোমোৰাৰ লগত কণী ৰান্ধিম। মই কোমোৰাটো ভিডিঅ'ত এইবাবেই কটা দেখাইছোঁ কাৰণ এনেদৰে কোমোৰা কাটিলে বেছিকৈ সোৱাদ পোৱা যায়। এয়া জলকীয়া গৰম কৰিবলৈ দিছোঁ আৰু নিমখ আৰু হালধিৰে কেৰাহীত কোমোৰাবিলাক ভাপ হ'বলৈ দিয়া হ'ল। আৰু যে ভাপ হোৱা কমপ্লিট 50% ভাপ হৈছে, আৰু এতিয়া কেৰাহীত তেল দি তাত পিঁয়াজ অলপ ভজা ভজা কৰাৰ পিছত অলপ পানী এড কৰিব লাগিব, কাৰণ পানীখিনি দিলে মছলাবিলাক ভালদৰে মিহলি হৈ যাব, কেৰাহীত নালাগিব। আৰু এই মছলাত মই নিমখ আৰু হালধি গুড়ি দিয়া নাই, কাৰণ আগতে কোমোৰাখিনিত নিমখ আৰু হালধি দিয়া হৈছিল, এতিয়া কোমোৰাখিনি মছলাৰ লগত এড কৰি দিয়া হ'ল। ভালদৰে মিহলাই লৰাই থাকিব লাগিব, কাৰণ মছলাখিনি ভালদৰে কোমোৰাৰ ভিতৰত সোমাব লাগিব। আৰু এতিয়া কণী দি দিয়া হ'ল, কাৰণ কোমোৰাখিনি তলত লাগিব ধৰিছে, আৰু তাৰপিছত পানী এড কৰিব লাগিব। পানী এড কৰি দি 10-12 মিনিট পিছত ৰান্ধিব লাগিব হাই ফ্লেমত। আৰু লগত আমাৰ ভাতকেৰেলা ভাজিও আছিল। ভাতকেৰেলা আৰু কোমোৰা ডিমৰ এই তৰকাৰীবোৰেই আজি দুপৰীয়াৰ আহাৰ হৈছিল আমালোকৰ, অৰ্থাৎ তৰকাৰী হৈছিল। এই পাচিটোত মই আপেল আৰু নাগফল থৈ দিলোঁ আৰু পিছত কাঁহী বাতিবোৰ সজাই থ'লোঁ। এতিয়া মোৰ কাম প্ৰায় শেষ।
এতিয়া দুটামান বাজিছে, মই গা পা ধুই দুপৰীয়াৰ খোৱা বোৱা শেষ কৰি এতিয়া মোৰ ছোৱালীজনী গাখীৰ খুৱাই আছোঁ। তো ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্রাইব কৰি দিব। আল্লাহ হাফিজ, ভালে থাকিব।